এন্টি কৰাপচনৰ জালত অবকাৰী অধীক্ষক উৎকোচ লওঁতে হাতালতে ধৰা পৰিল ঘোষখোৰ বিষয়া। এবাৰ এন্টি কৰাপচনৰ জালত পৰিল তিনিচুকীয়াৰ আবকাৰী অধীক্ষক মানসজ্যোতি দাস। হাতে লোতে ধৰা পৰিল উৎকোচ লৈ থকাৰ সময়তেই এইগৰাকী আবকাৰী অধীক্ষক। অভিযোগ অনুসৰি অধীক্ষকগৰাকীৰ সকলো ধন সংগ্ৰহ কৰিছিল অৰ্জুন ভাস্কৰ নামৰ এই যুৱকজনে। দুয়োজনকে মাৰাথান জেৰা অব্যাহত ৰাখিছে দুৰ্নীতি নিবাৰক শাখাই। তিনিচুকীয়া জিলা উপায়ুক্ত কাৰ্যালয়ৰ আবকাৰী বিভাগৰ অধীক্ষকগৰাকীৰ কক্ষতেই এই মাৰাথান জেৰা অব্যাহত ৰাখে বুলি জানিব পৰা গৈছে। আনহাতে বিষয়াগৰাকী ধেমাজিৰ পৰা তিনিচুকীয়ালৈ বদলি হৈ আহিছিল। তিনিচুকীয়াৰ প্ৰতিখন সুৰাৰ বিপণীৰ পৰা প্ৰতিমাহে 2000 টকাকৈ সংগ্ৰহ কৰিছিল আৰু কাৰ্যালয়ৰ ভিতৰতেই দাসক জেৰা চলাই দুৰ্নীতি নিবাৰক শাখাই। কব পৰা নাই মানে কৰি আছে বুলিছে। হ্যাঁ এতিয়া মই খুড়ী কিবা লাভ নাই দিয়াছে মইতো কৰ্মচাৰী একো নাই পিছত গম পাব একো নাই কিবা টকাৰ কাৰণে আহি গৈছে গুৱাহাটী ভিজিলেন্স এণ্টি কৰাপশ্যন অফিচ কি পাইছে ইয়াত টকা কিবা লেনদেন নিউজ ডেস্ক ইছান নিউজ।